Hello dear students, আজি আমি এটা নতুন টপিক পঢ়িবলৈ বিচাৰিছো খুব এটা ইম্পৰ্টেন্ট টপিক আৰু এক্সাম এছএছ ফাইনেল এক্সামৰ কাৰণে অত্যন্ত গুৰুত্বপূৰ্ণ টপিক আৰু ইয়াৰ ওপৰত বেছ কৰা কুৱেশ্যন আহি আছে প্ৰত্যেক বছৰ তোমালোকে চালে পেপাৰ চালে গম পাবা আৰু আমি পেপাৰ ডিছকাছ কৰিম টপিকটো হৈছে সাইজ অফ টেট্ৰাহিড্ৰেল এণ্ড অক্টাহিড্ৰেল ভইডছ ঠিক আছে আমি এটা কথা স্পষ্ট হলো যে কনষ্টিটুৱেণ্ট পাৰ্টিকুলবিলাকে যেতিয়া পেকিং কৰে তেতিয়াহ'লে ভইড সৃষ্টি হয় আৰু দুটা টাইপৰ ভইড আমি পাইছিলোঁ অলৰেডি ডিছকাছ কৰিছোঁ এটা হৈছে টেট্ৰাহিড্ৰেল ভইড এটা হৈছে অক্টাহিড্ৰেল ভইড ঠিক আছে এতিয়া কথা হ'ল যে কনষ্টিটুৱেণ্ট পাৰ্টিকুলবিলাক এইটো মই এটা বনাই দিছোঁ ফিগাৰ এটা কনষ্টিটুৱেণ্ট পাৰ্টিকুলবিলাকৰ যদি চাইজটো বা ৰেডিয়াছটো যদি আৰ হয় চে কেপিটেল আৰ ইজ দ্য ৰেডিয়াছ অফ দ্য কনষ্টিটুৱেণ্ট পাৰ্টিকুল তেতিয়াহ'লে কি হ'ব যেটো আমি ভইড পাম টেট্ৰাহিড্ৰেল ভইড সেই টেট্ৰাহিড্ৰেল ভইডটো ৰেডিয়াছ হ'ব 0.225 r আৰু একেধৰণে অক্টাহিড্ৰেল ভইড তাৰ ৰেডিয়াছ অলপ ডাঙৰ হয় ইয়াতকৈ অলপ ডাঙৰ হয় সেইটো হয় 0.414 r তাৰমানে সিম্পল কথা কনষ্টিটুৱেণ্ট পাৰ্টিকুলটোৰ ৰেডিয়াছ যদি কেপিটেল r হয় তেতিয়াহ'লে সেই কনষ্টিটুৱেণ্ট পাৰ্টিকুলবিলাক তেনেধৰণৰ কনষ্টিটুৱেণ্ট পাৰ্টিকুলবিলাক এগালমান লগ লাগি পেলাই যিবিলাক ভইডছ সৃষ্টি কৰিব সেই টেট্ৰাহিড্ৰেল ভইডবিলাকৰ ৰেডিয়াছ আৰু অক্টাহিড্ৰেল ভইডবিলাকৰ ৰেডিয়াছ আমি এনেধৰণে থিওৰিটিক্যালি উলিয়াব পাৰোঁ ওকে কথা সিমানে তো নোটটো চাই লওঁ If r is the radius of the spherical particles in the crystal lattice, then the radius of the tetrahedral void is 0.225 r আৰু octahedral void radius কিমান হ'ব 0.414 r হ'ব ইয়াৰ পিছত আমি আৰু এটা কথা ইন্টাৰেষ্টিং কথা এটা মন কৰোঁ আমি জানো যে যদি এটা সলিড যদি আয়নিক সলিড হয় তেতিয়ালে কনষ্টিটুৱেণ্ট পাৰ্টিকলছ বিলাক কি হয় কনষ্টিটুৱেণ্ট পাৰ্টিকলছ বিলাক মনত ৰাখিবা সদায় এনায়নছ হ'ব ঠিক আছে যদি আয়নিক সলিডৰ ক্ষেত্ৰত কি হ'ব পাৰ্টিকুল বিলাক এনায়ন হয় আৰু পাৰ্টিকুল বিলাকৰ মাজত মানে পেকিং কৰিলে মাজত যিবিলাক ভইড সৃষ্টি হ'ব সেই ভইড বিলাকৰ মাজত গলে কেটায়ন হৈ থাকিব ওকে তো the constituent particles are the anions and the cations occupy the voids কথাই মানে একদম সিম্পল আয়নিক সলিডৰ ক্ষেত্ৰত আৰু এইটো মানে টপিকটো খুব ইম্পৰ্টেন্ট আসলতে ইয়াৰ ওপৰত বেছ কৰা আমি কোৱেশ্চন ডিল কৰিম অলপ পাছতে তলকে এইখিনি কথা খুব মন কৰিব ভালকে যে আয়নিক সলিডৰ ক্ষেত্ৰত কনষ্টিটুৱেণ্ট পাৰ্টিকুল বিলাকক আমি কোনবিলাক কনষ্টিটুৱেণ্ট পাৰ্টিকুল বুলি ক'ম এনায়ন বিলাকক কনষ্টিটুৱেণ্ট পাৰ্টিকলছ বুলি ক'ম আৰু কেটায়ন বিলাক কোটো কোবাই কাৰণ কেটায়নৰ সাইজটো সৰু হয় তোমালোকে জানা এনায়ন ব্লাকৰ সাইজটো সাধাৰণতে ডাঙৰ হয় কাৰণ এটা ইলেক্ট্ৰন লয় তোমালোকে জানা তো এনায়ন ব্লাকে হয় কনষ্টিটুৱেণ্ট পাৰ্টিকলছ ওকে বাৰে বাৰে কৈছো মই এনায়নছ আৰ দ্য কনষ্টিটুৱেণ্ট পাৰ্টিকলছ ওকে এণ্ড কেটায়নছ অকুপাই দ্য ভইড ব্লাকৰ মাজত কেটায়ন সোমাই পৰিব এতিয়া আমি তোমালোকে জানা ভালকে যে কেটায়ন দুটা টাইপৰ হ'ব তাৰমানে কাৰণ আমি ভইড দুটা টাইপৰ পাইছো টেট্ৰাহিড্ৰেল ভইড এণ্ড অক্টাহিড্ৰেল ভইড তাৰমানে আমি কেটায়ন এনেকুৱা কিছুমান পাম যিবিলাকে টেট্ৰাহিড্ৰেল ভইড অকুপাই কৰে আৰু কিছুমান কেটায়ন পাম যিবিলাকে অক্টাহিড্ৰেল ভইড অকুপাই কৰে এই কনসেপ্টৰ ওপৰত বেছ কৰা আমি কোৱেশ্চন ডিল কৰিম নোটটো চাই লওঁ অলপ এটা কৈছে in case of ionic compound anions occupy the anions are the constituent particles and cations occupy the voids anion বিলাকে কি হয় anion বিলাকে হয় constituent particles বা constituent particles বিলাক anions হয় আৰু cation বিলাকে কি অকুপাই কৰে voids বিলাক অকুপাই কৰে hence radius of the cation তেতিয়া হলে কনষ্টিটুৱেণ্ট পাৰ্টিকুল মানে এনায়নটো ৰেডিয়াছ যদি মই ধৰি লওঁ এনায়নটো যদি ৰেডিয়াছ মই ধৰি লওঁ আগৰ নিচিনাকৈ যদি r ধৰি লওঁ তেতিয়াহ'লে কেটায়ন যিটো কেটায়ন টেট্ৰাহিড্ৰেল ভইড অকুপাই কৰে তাৰ ৰেডিয়াছ কিমান হ'ব 0.225 r হ'ব আৰু যিটো কেটায়নে অক্টাহিড্ৰেল ভইড অকুপাই কৰে তাৰ ৰেডিয়াছ কিমান হ'ব 0.414 r হ'ব একেবাৰে সিম্পল সেইখিনি নোটটো দিয়া আছে চাই লওঁ Hence, radius of the cation inside tetrahedral void is 0.225 r and radius of cation inside octahedral void is 0.414 r, where r is the radius of the anion. একেবাৰে simple, আগৰ নিচিনা একেবাৰে simple আৰু এই টপিকটোৰ ওপৰত আমি বেছ কৰি পেলাই কিছুমান কুৱেশ্যন আমি ডিল কৰিম আৰু সেইবিলাক কুৱেশ্যন একচুৱেলি এক্সামতো আহিছে বহুত আহিছে চ' অহাৰ পচিবিলিটি আছে ইয়াৰ ওপৰত বেছ কৰা আমি চাই লওঁ এটা মানে টপিকটো এনেকুৱা ধৰণৰ হৈ যায় নাম্বাৰ অফ ভইডছ ফিল্ড এণ্ড ফৰ্মুলা অফ দ্য কম্পাউণ্ড ঠিক আছে মানে এই কনসেপ্টটো আমি আসলে প্ৰবলেম লৈ পেলাই ডিল কৰিম কি বুলি ক'লে চোৱা ভইড ফিল নাম্বাৰ অফ ভইডছ ফিল কিমান ভইড ফিল আপ হৈছে আৰু কোনে ফিল আপ কৰে ভইড আমি জানো কেটায়নে ফিল আপ কৰে কেটায়ন কেনেকুৱা টাইপৰ হয় দুটা টাইপৰ হয় এটা হৈছে কেটায়নছ অকুপাইং দ্য অক্টাহিড্ৰেল ভইড এজ ৱেল এজ কেটায়নছ অকুপাইং দ্য টেট্ৰাহিড্ৰেল ভইড আমি পাই আহিছোঁ এণ্ড ফৰ্মুলা অফ দ্য কম্পাউণ্ড এই কনচেপ্টটোৰ ওপৰত বেছ কৰি পেলাই আমি চলিডৰ ফৰ্মুলা আমি ডিটাৰমাইন কৰিব পাৰিম তাৰমানে এটা কুৱেশ্যন লোৱা হৈছে তোমালোকে ভালকৈ মন কৰা কুৱেশ্যনটো A compound is formed by two elements x and y. দুটা element আছে okay x and y. Atoms of the element y make CCP. মানে solid টো গঠন কৰে কোনে y নামৰ পাৰ্টিকুলটোৱে solid টো গঠন কৰে. And those of element x occupy the octahedral void. What is the formula of the compound?
লগে লগে কুৱেশ্যনটো তোমালোকে বুজি পালাই চাগে দুটা বস্তু এক্স এণ্ড ৱাই আৰু ৱাই বিলাকে কি কৰে মেক চিচিপি তাৰমানে কি ৱাই বিলাক হৈছে কনষ্টিটুৱেণ্ট পাৰ্টিকলছ আৰু যদি ৱাই বিলাক কনষ্টিটুৱেণ্ট পাৰ্টিকল হয় তো ৱাই বিলাকক আমি কি বুলি ক'ম এনায়ন বুলি ক'ম নে কেটায়ন বুলি ক'ম অবভিয়াছলি আমি কি বুলি ক'ম এনায়নছ বুলি ক'ম আৰু লগতে কৈছে এক্স অকুপাই দ্য অক্টাহাইড্ৰেল ভইড আৰু অক্টাহাইড্ৰেল ভইড মিনছ ভইড অকুপাই কৰিছেতো তো এক্স বিলাক কি হ'ব কেটায়ন হ'ব অবভিয়াছলি কাৰণ আমি আগত পাই আহিছোঁ যে কেটায়নবিলাকেহে ভইড অকুপাই কৰে স্পেচিয়েলি এই প্ৰব্লেমটোত অক্টাহাইড্ৰেল ভইড অকুপাই কৰে বুলি কৈছে ইয়াত কোনো টেট্ৰাহাইড্ৰেল ভইডৰ কথা উল্লেখ কৰা নাই ইয়াত কৈছে যে এক্সবিলাকে অক্টাহাইড্ৰেল ভইড অকুপাই কৰে আমাক সুধিছে যে ফৰ্মুলাটো উলিয়াব লাগে একেবাৰে চিম্পল তো প্ৰথম কথা আমি ধৰি লওঁ লেট দ্য নাম্বাৰ অফ এনায়ন অ'কে নাম্বাৰ অফ এনায়ন মানে কোন অলৰেডি মই কৈ আহিছোঁ ৱাই এনায়ন বুলি কেলৈ কোৱা হৈছে কাৰণ তাতে চিচিপিটো মানে চলিডটো গঠন কৰিছে চ' দে আৰ দ্য কনষ্টিটুৱেণ্ট পাৰ্টিকলছ এণ্ড দ্য কনষ্টিটুৱেণ্ট পাৰ্টিকলছ আৰ নাথিং বাট দে আৰ দ্য এনায়নছ অ'কে চ' লেট দ্য নাম্বাৰ অফ এনায়ন ডেট ইজ ৱাই ইজ এন ধৰি ল'লোঁ চে তুমি এক্স ধৰিব পাৰা বা কেইবা ধৰিব পাৰা ইয়াত এক্স ৱাই আছে কাৰণে আমি এন ধৰি লৈছোঁ এতিয়া লগে লগে আমি জানো যে পাৰ্টিকুলৰ সংখ্যা মিনছ এনায়ন মানে হৈছে কি এনায়ন মানে হৈছে কনষ্টিটুৱেণ্ট পাৰ্টিকুলাৰ সংখ্যা কনষ্টেণ্ট পাৰ্টিকুলাৰ সংখ্যা যদি আমি আগত পাই আহিছোঁ যোৱাকালি ডিছকাছ কৰিছোঁ যদি এনটা হয় তেতিয়াহ'লে অক্টাহাইড্ৰেল ভইড কিমানটা ওলায় এনটাই হয় মই যোৱাকালি কৈছিলোঁ অৱশ্যে ইয়াত টেট্ৰাহাইড্ৰেল ভইডৰ কথা উল্লেখ নাই কাৰণে আমি সেইখিনি উল্লেখ নকৰিলেও আমাৰ প্ৰয়োজন নাই মানে নকৰিলেও কোনো প্ৰব্লেম নাই এতিয়া মন কৰা কুৱেশ্যনটোলৈ আকৌ চোৱা যে কৈছে যে এক্স অকুপাই অল দ্য অক্টাহাইড্ৰেল ভইড যিমানটা অক্টাহাইড্ৰেল ভইড অকুপাই এৰাইজ হৈছে যিমানটা অক্টাহাইড্ৰেল ভইড মানে কিমানটা এৰাইজ হৈছে এনটা তেনেকুৱা এনটা সম্পূৰ্ণ ফিল আপ কৰে কোনে এক্স নামৰ কেটায়নবিলাকে অ'কে তো তেনেকুৱা হ'লে কি হ'ব এক্সৰ নাম্বাৰ কিমান হ'ব এক্স অকুপাই অল দ্য অক্টাহাইড্ৰেল ভইড বুলি কোৱাৰ লগে লগে এক্সৰ নাম্বাৰ কিমান হ'ব এনটা হ'ব লাগিব তেনে তুমি এনেকৈ ইমাজিন কৰিব পাৰা যে পাৰ্টিকুলাৰ সংখ্যা মনতে ভাবি লোৱা এন নহয় যেনিবা আছে 10টা বুলি ভাবি লোৱা মনতে তেতিয়াহ'লে কি হ'ব অক্টাহাইড্ৰেল ভইড কিমানটা ওলাব 10টা ওলাব সেই তেনেকুৱা অক্টাহাইড্ৰেল ভইড মনতে ভাবি লোৱা গাঁত কিছুমান এনেকৈ ধৰণে গাঁত কিছুমান ভাবি লোৱা 10টা এনেকুৱা ধৰণৰ গাঁত আছে আৰু সেই গাঁতবিলাকক কোনে অকুপাই কৰিব এক্স নামৰ পাৰ্টিকুলে অকুপাই কৰিব এতিয়া চিন্তা কৰা এনেকুৱা যদি গাঁতৰ সংখ্যা 10টা হয় তেতিয়াহ'লে এক্সৰ সংখ্যা কেইটা লাগিব এক্স নামৰ পাৰ্টিকুলটো কেইটা লাগিব অভিয়াছলি 10টা লাগিব অ'কে সেই লজিকটো ইয়াত লগাব লাগিব ইয়াত কৈছে যে এনায়ন মানে ৱাইৰ সংখ্যা যদি এনটা আমি 10টা 12টা এইবিলাক লোৱা নাই আমি এটা মানে কৰিছোঁ জেনেৰেলাইজ ফৰ্ম হিচাপে এনটা যদি লওঁ তেতিয়াহ'লে অক্টাহাইড্ৰেল ভইডৰ সংখ্যা কিমান হ'ব এনটাই হ'ব আৰু সেই এনটা সম্পূৰ্ণৰূপে ফিল আপ কৰিবৰ কাৰণে এক্সৰ সংখ্যা কিমান প্ৰয়োজন হ'ব এক্সৰ সংখ্যা হ'ব এনটা তেতিয়াহ'লে এক্স ইজ টু ৱাই ইজিকেল কি হ'ব এন ইজ টু এন হ'ব মিনছ 1:1 আৰু 1:1 হোৱাৰ লগে লগে ফৰ্মুলা কি হ'ব x1 y1 মিনছ কি হ'ব xy হ'ব সেইটো ফৰ্মুলা অ'কে তোমালোকে কুৱেশ্যনটো ভালকৈ বুজি পাইছানে ক'বা যদি নাই বুজা মই আকৌ ৰিপিট কৰিম এতিয়া আমি এটা কুৱেশ্যনলৈ আহোঁ 2019 চনৰ এটা কুৱেশ্যনটো আছিলে হোৱাট ইজ দ্য ফৰ্মুলা অফ এ কম্পাউণ্ড in which the element y makes CCP বুলি কোৱাৰ লগে লগে তুমি বুজি পাইছা চাগে y বিলাক কি হ'ব y বিলাক হ'ব এনায়ন and atoms of x occupy 1/3 of tetrahedral void তাৰমানে x বিলাক কি হ'ব কেটায়নছ হ'ব আৰু কেটায়ন হ'ব কিন্তু কেটায়ন আকৌ গোটেই টেট্ৰাহাইড্ৰেল ভইড বিলাক অকুপাই নকৰে টেট্ৰাহাইড্ৰেল ভইডৰ 1/3 মানে 1/3 হে অকুপাই কৰে চাই লওঁ কথাটো প্ৰথম কথা আমি ধৰি ল'ম এনায়নৰ সংখ্যা মানে ৱাইৰ সংখ্যা এনটা ধৰি ল'ম তেতিয়াহ'লে লগে লগে কি হ'ব টেট্ৰাহাইড্ৰেল ভইডৰ সংখ্যা কি হ'ব টুৱাইচ এনটা হ'ব ঠিক আছে আৰু এক্সে গোটেইখিনি ফিল আপ কৰে নেকি নকৰে টেট্ৰাহাইড্ৰেল ভইডৰ মানে টুৱাইচ এনৰ 1/3 হে অকুপাই কৰে ঠিক আছে তো নাম্বাৰ অফ এক্স কি হ'ব 1/3 অফ টুৱাইচ এন একেবাৰে চিম্পল 1/3 অফ টুৱাইচ এন আৰু তেতিয়াহ'লে কি হ'ব এক্স ইজ টু ৱাই ইজিকেল কি হ'ব মানে এইটো 2/3n হয়তো তো এক্সৰ জেগাত আমি 2/3n পাতিম ৱাই জেগাত কিমান পাতিম ৱাই জেগাত পাতিম আমি এন পাতিম ঠিক আছে এন কেঞ্চেল গুচি গ'ল থাকিব কি 2/3:1 আৰু ইয়াক যদি দুইফালে যদি মানে এই ইহঁত দুটাকে যদি 3 মাল্টিপ্লাই কৰি দিওঁ আল্টিমেটলি কি হ'ব ইয়াক যদি 3 মাল্টিপ্লাই কৰোঁ একেধৰণে 1ক 3 মাল্টিপ্লাই কৰিব লাগিব ঠিক আছে তো কেঞ্চেল গুচি যাব থাকিব কি 2 ইয়াত থাকিব কি 3 2:3 তাৰমানে x is to y ইকুৱেল কি হ'ব 2:3 হ'ব ফৰ্মুলাটো কি হ'ব
x2 y3 হ'ব ওকে এটো হ'ব আমাৰ ফৰ্মুলা একেধৰণে আৰু এটা কোৱেশ্চন আমি লম এই কোৱেশ্চনটো 2015 চন আৰু 17 চনত আহিছিলে ৰিপিট হৈছে খুব ইম্পৰ্টেন্ট মই বাৰে বাৰে কৈছো প্ৰত্যেক বছৰে আহি আছে অলমোষ্ট এটো কাৰণে অহাৰ পসিবিলিটি খুবেই বেছি কোৱেশ্চনটো আছিলে এটমছ অফ এলিমেন্ট বি ফৰ্ম HCP লেটিছ তো লগে লগে বি কি হ'ব কেটায়ন হ'ব নে এনায়ন হ'ব অবভিয়াসলি এনায়ন হ'ব এন্ড দোজ অফ এলিমেন্ট এ অকুপাই 2/3 অফ টেট্ৰাহেড্ৰেল ভয়েড লগে লগে কি হ'ব এ বিলাক কি হ'ব কেটায়ন হ'ব কাৰণ তাহাঁতি টেট্ৰাহেড্ৰেল ভয়েড মিন্স ভয়েড অকুপাই কৰে হোৱাট ইজ দ্য ফৰ্মুলা অফ দ্য কম্পাউণ্ড একেবাৰে সিম্পল চাই লোৱা এতিয়া ধৰি লওঁ যেটো এনায়ন মিন্স বি সংখ্যা আমি n ধৰি লম লগে লগে আমি কি পাম টেট্ৰাহেড্ৰেল ভয়েডৰ সংখ্যা কিমান হ'ব টুৱাইছ n হ'ব ওকে টুৱাইছ n আকৌ কোৱেশ্চনটোত কৈছিলে যে এ নম্বৰ কেটায়ন বিলাকে টেট্ৰাহেড্ৰেল ভয়েড গুটেখিনি অকুপাই নকৰে টেট্ৰাহেড্ৰেল ভয়েডৰ 2/3 অকুপাই কৰে মানে টুৱাইছ n ৰ 2/3 অকুপাই কৰে এটো কাৰণে কোৱা হৈছে এ অকুপাই 2/3 অফ টেট্ৰাহেড্ৰেল ভয়েড দ্যাট ইজ নাম্বাৰ অফ এ কিমান হ'ব 2/3 অফ টেট্ৰাহেড্ৰেল ভয়েড মিন্স টেট্ৰাহেড্ৰেল ভয়েডৰ সংখ্যা কিমান আছিলে টুৱাইছ n আছিলে তো আলটিমেটলি কি হ'ব 2 into 2 means 4 divided by 3 okay 4/3 n a এর সংখ্যা আর b সংখ্যা কিমান n তো রেশিও যদি আমি বানাও a is to b ইকুয়াল কি হ'ব 4/3 n is to n n ক্যান্সেল যাব 4/3 is to 1 আলটিমেটলি আমি আগৰ নিচিনাকৈ যদি কৰোঁ আলটিমেটলি a is to b ইকুয়াল কিমান পাম 4 is to 3 means কম্পাউণ্ডৰ ফৰ্মুলা হ'ব a4b3 অত্যন্ত গুৰুত্বপূৰ্ণ এটা টপিক আমি ডিসকাস কৰিলো এই টপিকটোৰ ওপৰত যদি কিবা কোৱেশ্চন তোমালোকে সুধিব পাৰা ওকে আৰু ইয়াৰ ওপৰত আমি আৰু কোৱেশ্চন যদি আহিছে আগে পিছে তেতিয়ালে আমি ডিসকাস কৰিব লাগিব ওকে থ্যাংক ইউ